हेलो व्यूअर्स, वेलकम टू माय चैनल नंकासी। होटेलत ब्रेकफास्ट কৰিবলে আহিছো কইলো। पाही की खाइसा? ओ पाही आ की खाला तुम्हें? की खाला? पानी आमा अंशुए की खाइसे? सब रेडी टू गो। बाय बाय मोनाली बा, बहुत ভাল লাগিলে লগ পালো। মিস করিম, আকো না কমি মুলিয়া বলিয়া বলে এবার তোমার মিস্টার মু মিস্টার যাতে থাকে নাকি আর একদম ওকে ভাল লাগিলে লগ পাই হোটেলকে আহিলে বুঝিন ন নলে এনেকে নেদেখি আকো এনেকে প্রোগ্রাম করিব লাগিব ন ও খুড়া আহিছো রে ভাল লাগিব प्रणाम। আমি এতিয়া রিটার্ন জার্নি গৈ আছো নমা। আমি কেবলে জামাকে ফুটি কইলো আৰু আমাৰ এটা বিপৰীত ফুটি যাত্ৰা বুজা। আমাৰ এটা বিপৰীত ফুটি যাত্ৰা সকছন। দুখন ট্ৰাক পৰি আছে ৰাস্তাত। এয়া ডিজিটেল স্পীড ট্রেকারত আমার গাড়ির কিলোমিটার 25 কিলোমিটার পার আওয়ার দেখায় আছে। আমি এতিয়া কাজিরঙা পা গৈ আছো তিতাবৰ হৈ পেলাই মৰিয়নি হৈ পেলাই দেখায়। আর আজি দশমীর রাস্তাত বহুত ভিড়, মাজতে মই টুপনি গুছি গেছিলো এখানে আপনার ভিডিও করবো নাইলে এটা অলপমান দেখাম। আজি দশমীর নাখানো বাহিরত বহুত ভিড় হয়ে আছে একদম।
मिस्टर एया पालेहि शिवसगर और आम शिवसगर पालोहि एतिया आमि अलपमान उलाय आहिसु आमगुरी फाले आमि एतिया जेठुवा टगरले गय आछो দেৱালীত লগ পাম চাগে তাৰ মাজত সময় যোগ মিলাই পেলাই আহিম এতিয়া ওলাওঁ ৰাস্তাত লগ পাই আছো চ' আহি আহি আমি এতিয়া ক'ত পালোহি ডিব্ৰুগড় ন আৰু ডিব্ৰুগড়ত এতিয়া আমি পেট পূজাটো কৰি লওঁ মানে ডিনাৰটো আৰু তাৰ কাৰণে ভাগ্য ভাল আহি যে পালোহি আজি আমি দিনতো ভাত খোৱা নাই বহুত ভোক লাগিছিলে আৰু ৰাস্তাত প্ৰায় ধাবা চাবাবোৰ বন্ধ কৰি দিছে চ' আমি আজি বাইপাছ নল'লোঁ এফালেদি আহিলোঁ আৰু আহি পেলাই আমি ইয়াত পালোহি এয়া পুৰণি দিল্লী আৰু পুৰণি দিল্লীটো মানে আপোনাৰ বিৰিয়ানী স্পেচিয়েলিষ্ট হয় যেনেকৈ আমি তিনিচুকীয়াত আকবৰ দৰবাৰ খাওঁ আকবৰ দৰবাৰটো দম ষ্টাইল হয় আৰু ইয়াৰটো হায়দৰাবাদী ষ্টাইল হয় চ' আপোনালোকেও কেতিয়াবা খাই চাব কেনেকুৱা লাগে আৰু আমিতো ইয়াৰ খানা খাই ভাল পাওঁ চ' লেটছ গো ইমান টেষ্টি ন আপোনালোকে এবাৰ খালে ন খায়ে থাকিব সবৰে পচন্দ নহ'বও পাৰে একে বাট উই লাইক ইট চ' লেটছ গো ইনচাইড আৰু এই পুৰণি দিল্লীৰ ৰেষ্টুৰেণ্টখন আপোনালোকে ডিব্ৰুগড়লৈ যোৱা ৰাস্তাত পাব আৰু ইয়াৰ ফ্ৰণ্টতে আছে ডিব্ৰুগড়ৰ মা দুৰ্গা উদ্যান মোৰ বেক চাইডে আছে সেয়া আৰু তাৰ ফ্ৰণ্টতে পাব পুৰণি দিল্লী বহুত ফায়াৰ হৈ আছে মোক ফুটাই লওক তাৰপিছত পাতিম দেই কথা আমাৰ ফুলা লুচিৰ কাৰণে এয়া হাঁহি ওলাই যাব এই আগতে ওলালে হ'ব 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 থৈ দিয়া থৈ দিয়া চিকেন কি আছিলে তো চিকেন
চিকেন চেঙ্গেজি একদম খিলা খিলা। আজি রিয়েলি বহুত দমত আকৌ বেলেগ বিরিয়ানির টেস্টটা পালো, আমি আগতেও খাইছো কিন্তু বহুত দিন খোৱা নাই ন ভাস্কর, প্রায় দুবছৰৰ পাছত খাইছো, সো ভাল লাগিলে খাই। বেটা হয়েছে না খাই হয়েছে? এতিয়া আমি চাগে ঘৰ পাওঁতে কেইটা বাজিবগৈ ভাস্কৰ? এতিয়া 10:15 হৈছে, আমি ৰাতি 11:30 বজাত পাই যামগৈ। চ' মই এই ভিডিঅ'টো আৰু কণ্টিনিউ নকৰোঁ, কাৰণ 11:30 বজাত মই ঘৰ গৈ পাই পেলাই আকৌ যে বনাব পাৰি মাখা কম, কাৰণ এইফালেতো এওঁ শুই যাব, পটাপট গৈ আকৌ ৰুম চুম ঠিক কৰিবগৈ লাগিব। চ' যদি আজি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিব, কমেণ্ট বক্সত কমেণ্ট কৰিব, আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ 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 তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংকেচি ফেমিলি এজন মেম্বাৰ হৈ পৰক। এণ্ড টিল দ্য মাই নেক্সট ভিডিঅ', বাই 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 বাই।